নমস্কাৰ ছাৰ বাইদেউসকল, এবি এডুকেশ্যন গভট ইম্পলি নিউজ ইউটিউব চেনেলটোলৈ আপোনালোকক আন্তৰিক স্বাগতম জনাইছোঁ। আজি আমি এই ভিডিঅ'ৰ মাধ্যমেৰে দেৱালী বোনাছ ঘোষণা কৰা হৈছে আৰু সেই নটিচখন আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। ছাৰ বাইদেউসকল, আমাৰ চেনেলত দুই ধৰণৰ কৰ্মচাৰী আছে। প্ৰথমতে হ'ল অসম চৰকাৰৰ অধীনৰ যিকোনো বিভাগত কৰ্মচাৰী, আনহাতে দ্বিতীয় কৰ্মচাৰী হ'ল কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মৰত কৰ্মচাৰী, আৰু এই ভিডিঅ'টো হ'ল কেন্দ্ৰীয় চৰকাৰৰ অধীনৰ কৰ্মৰত কৰ্মচাৰীসকলৰ বাবে আৰু সৈন্য বাহিনীত চাকৰি কৰি থকা কৰ্মচাৰীসকলৰ কাৰণে আৰু কেন্দ্ৰীয় অৰ্ধসৈনিক বলত নিয়োজিত হৈ থকা কৰ্মচাৰীসকলৰ কাৰণে এই ভিডিঅ'টো খুবেই গুৰুত্বপূৰ্ণ। এয়া চাওক, 6 অক্টোবৰ তাৰিখে মিনিষ্ট্ৰী অফ ফাইনেন্স ডিপাৰ্টমেণ্টৰ পৰা অফিচিয়েল মেমৰেণ্ডাম প্ৰকাশ পাইছে আৰু এই অফিচিয়েল মেমৰেণ্ডামখনৰ মতে এয়া চাওক বিষয়বস্তু, যাৰ ফলত 2021 আৰু 2022 বৰ্ষৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ অন্তৰ্গত সকলো কৰ্মচাৰীৰ বাবে এড হক বোনাছ মানে নন প্ৰডাক্টিভিটি লিংক বোনাছ দিয়াৰ বাবে আদেশ প্ৰদান কৰিছে। আৰু এই আদেশ মৰ্মে সকলো কেন্দ্ৰীয় কৰ্মচাৰীয়ে 2021-22 বৰ্ষৰ এড হক বোনাছ বা নন প্ৰডাক্টিভিটি লিংক বোনাছ লাভ কৰিব আৰু অন্য বছৰৰ দৰে এইবেলিও 6908 টকা কৰ্মচাৰীসকলে লাভ কৰিব। দেৱালীৰ আগত বিত্ত মন্ত্ৰালয়ে এয়া কৰ্মচাৰীসকলৰ বাবে আনন্দৰ খবৰ আগবঢ়াইছে যে কৰ্মচাৰীসকলে 6908 টকা তেওঁলোকে বোনাছ হিচাপে লাভ কৰিব আৰু এই বোনাছসকলো কেন্দ্ৰীয় কৰ্মচাৰী, সৈনিক কৰ্মচাৰী আৰু পেৰা মিলিটাৰী ফৰ্চৰ সৈনিকেও লাভ কৰিব আৰু বহু সময়ৰ অপেক্ষাত এই নটিচটো প্ৰকাশ পাইছে। সেয়ে আপোনালোকৰ আন আন বন্ধু বান্ধৱীলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব, আনহাতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন বেলটো অল কৰি আঁকোৱালি ল'ব বুলি আমি আশা ৰাখিছোঁ। কিয়নো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত শেহতীয়া খবৰসমূহ আমি এইটো চেনেলৰ জৰিয়তে প্ৰকাশ কৰোঁ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।